হেল্ল' ষ্টুডেণ্টছ আজিৰ ভিডিঅ'কু সমস্ত স্বাগত আজিৰ ভিডিঅ'ৰে আমি যুক্ত দুই দ্বিতীয় বৰ্ষ ইতিহাসৰ ভাৰত ইতিহাসৰ উপাদান বিষয় কেতে গুড়ি শূন্যস্থান পূৰণকৰ প্ৰশ্ন নিজক প্ৰশ্ন দেখিব কণ অ এক নম্বৰ অঁ কোন এতিৰ ইতিহাস রচনা করা ড একাভাবে অপরিহার্য প্রশ্নটি কো ভাল মনে রক কোনসি দেশ এবং জাতির ইতিহাস রচনা করিয়া পাই ড একান্তভাবে অপরিহার্য যদি উত্তরটি জাচ কমেন্টসে লেখ উত্তর হব উপাদান কোন হব উপাদান এক ন্বর প্রশ্ন উত্তর হব উপাদান উপদান একান্তভাৱে অপৰিহাৰ্য দুই নম্বৰ প্ৰশ্ন দেখিবা সাহিত্য কৃতি অভিলেখ বৈদেশিক বৰণী মুদ্ৰা মাটি পাত্ৰ ধাতব উপকৰণ অন্ান্য প্ৰত্নতাত্বিক ভগ্নাৱশেষ সাধাৰণত ডেছ অ ডেছ যুগৰ ইতিহাস ৰচনা কৰিব দিগদৰে উপাদান ৰূপে গৃহীত হৈ থাকে ত' দুইটি শূন্যস্থান অঁ ডেছ অ ডেছ যুগৰ ইতিহাস ৰচনা কৰিব দিগদৰে উপাদান ৰূপে গৃহীত হৈ থাকে প্ৰথম হ'ল প্ৰাচীন এইব প্ৰাচীন এটা এইব্যাচীন অ মধ্যুগৰ ইতিহাস ৰচনা কৰিব দিগৰে উপাদান ৰূপে গৃহীত হৈ অভিলেখ বৈদেশিক বৰণী মুদ্ৰা মাটি পাত্ৰ ধাতব উপকৰণ অন্য়ান্য প্ৰত্বিক ভগ্নাৱশেষ সাধাৰণত ডেছ অ ডেছ গোটেই ডেছ হ'ব প্ৰাচীন অ অ প্ৰাচীন অ মধ্যুগৰ ইতিহাস ৰচনা কৰিব দিগৰে উপাদান ৰূপে গৃহীত হৈ থাকে নেক্সট দেখিবা তিনি নম্বৰ প্ৰশ্ন আধুনিক যুগৰ ইতিহাস ৰচনা কৰিব ডেছ উপাদানৰ আৱশ্যকতা ৰধুনিক যুগৰ ইতিহাস ৰচনা কৰিব ডেছ উপাদানৰ আৱশ্যকতা ৰৈছে কণ উত্তৰ হ'ব কয়পাই চেষ্টা কৰ কমেণ্ট লেখ উত্তৰ হ'ব অভিলেখাগাৰী এই হ'ব অভিলেখাগাৰিঅ উপান অভিলেখাগাৰিঅ তাৰ আধুনিক যুগৰ ইতিহাস ৰচনা কৰিব অভিলেখাগাৰী উপাদানৰ আৱশ্যকতা ৰজি নেক্সট দেখিবা চাৰি নম্বৰ প্ৰশ্ন সময়ৰ ক্ৰমিক বনবিংশ শতাব্দীৰে ভাৰতৰ ইতিহাস লিখন ডেছ মান দ্বাৰা আৰম্ভ হৈছিল কণ উত্তৰ হ'ব সময়ৰ ক্ৰমিক বেলেৰে ঊনবিংশ শতাব্দীৰে কয় ঊনৈছশ শতাব্দীৰে ভাৰতৰ ইতিহাস লিখন ডেছ মানৰ দ্বাৰা আৰম্ভ হৈছিল কণ উত্তৰ হ'ব ঠিক উত্তৰটি হ'ব ইংৰেজ এই হ'ব ইংৰেজ মান দ্বাৰা ইংৰেজ মান দ্বাৰা আৰম্ভ হৈছিল পাঁচ নম্বৰ প্ৰশ্ন সমস্ত প্ৰশ্নটি ভালভাৱে দেখা উত্তৰটি কহা চেষ্টা কৰ ভাল প্ৰাক্টিছ হৈ যাব পাঁচ নম্বর দেখা ভূ খদন ফলের আবিষ্কৃত বিভিন্ন প্রকার অধ্যয়নক ডেস কুযায় ভূখদন কে মাটি খোড়ি ভূ খদন ফলের আবিষ্কৃত বিভিন্ন প্রকার অধ্যয়নক ডেস কে কণ কে ঠিক উত্তরটি হব এটি প্রত্নতত্ত্ব কম হব প্রত্নততত্ত্ব কুযায় প্রত্নতত্ত্ব কুয়া যায় ঠিক আছে মো সহ চেষ্টা কর ছ নম্বর প্রশ্ন ছ নম্বর কেখবা ছারতের প্রত্নতত্ত্ব বিভাগ ডেস্ক সময় স্থাপিত হয়েছিল ভারতের প্রত্নতত্ত্ব বিভাগ ডেস্ক সময়ের স্থাপিত ঠিক উত্তরটি কোণ হব ঠিক উত্তরটি হব লড করশ্নগুড় উত্তর তুমি জনা অছি তার উত্তর তুমি কমেন্টস মাধ্যমে লিখিপার তাহলে জনা পড়ি তুমি কে মনে রাখিছ ভালো প্রাটিসড হব তাহলে কোণ হলো বিভাগ ଡେଶଙ୍କ ସମୟରେ ସ୍ଥାପିତ ହୋଇଥିଲା ଉତ୍ତର ହେବ ଲଡ଼କର୍ଜନ ସାତ ନମ୍ବର ପ୍ରଶ୍ନ ଡେସ୍ ଇତିହାସ ଲେଖିବା ପାଇଁ ଏକ ଅନନ୍ୟ ଉପାଦାନ ଡେସ୍ ଇତିହାସ ଲେଖିବା ପାଇଁ ଏକ ଅନନ୍ୟ ଉପାଦାନ କ'ଣ ହେବ ଉତ୍ତର ହେବ କହିବା ପାଇଁ ଚେଷ୍ଟା କର ଉତ୍ତର ହେବ ଅଭିଲେଖ କ'ଣ ହେବ ଏଇଠି ହେବ ଅଭିଲେଖ ଅଭିଲେଖ ଇତିହାସ ଲେଖିବା ପାଇଁ ଏକ ଅନନ୍ୟ ଉପାଦାନ ତାପରେ ଦେଖି ଆଠ ନମ୍ବର ପ୍ରଶ୍ନ ଡେଶ ମାଧ୍ୟମରେ ଶାସକମାନେ ନିଜ ନିଜର ପ୍ରଶଂସା ବ୍ୟକ୍ତ କରୁଥିଲେ ଡେସ୍ ମାଧ୍ୟମରେ ଶାସକମାନେ ନିଜ ନିଜର ପ୍ରଶଂସା ବ୍ୟକ୍ତ କରୁଥିଲେ ଠିକ ଉତ୍ତରଟି କ'ଣ ହେଇପାରେ କମେଣ୍ଟସ ଲେଖ ଠିକ ଉତ୍ତରଟି ହେବ ପ୍ରଶଂସା ବ୍ୟଞ୍ଜକ ଅଭିଲେଖ ପ୍ରଶଂସା ବ୍ୟଞ୍ଜକ ଅଭିଲେଖ କ'ଣ ଉତ୍ତର ହେବ ପ୍ରଶଂସା ବ୍ୟଞ୍ଜକ ଅଭିଲେଖ ତାହେଲେ ପ୍ରଶଂସା ବ୍ୟଞ୍ଜକ ଅଭିଲେଖ ମାଧ୍ୟମରେ ଶାସକମାନେ ନିଜ ନିଜର ପ୍ରଶଂସା ବ୍ୟକ୍ତ କରୁଥିଲେ ନଅ ନମ୍ବର ପ୍ରଶ୍ନ ଦେଖିବା ନଅରେ କ'ଣ ଅଛି ଡେଶ ପ୍ରୟାଗ ପ୍ରଶସ୍ତିର ରଚୟିତା ଥିଲେ ଡେସ୍ ପ୍ରୟାଗ ପ୍ରଶସ୍ତିର ରଚୟିତା ଥିଲେ କିଏ ଥିଲେ ପ୍ରୟାଗ ପ୍ରଶସ୍ତିର ରଚୟିତା କିଏ ପ୍ରୟାଗ ପ୍ରଶସ୍ତି ରଚୟିତା ଥିଲେ ତାକୁ ଡେସ୍ ପ୍ରୟାଗ ପ୍ରଶସ୍ତିର ରଚୟିତା ଥିଲେ କ'ଣ ଉତ୍ତର ଉତ୍ତରବ ହରିଷେଣ କ'ଣ ହେବ ଏଇଠି ଉତ୍ତର ହରିଷେଣ ହରିଷଣ ଥିଲେ ନେକ୍ସଟ୍ ଦେଖିବା ଦଶ ନମ୍ବର ପ୍ରଶ୍ନ ନାସିକ ପ୍ରଶସ୍ତି ଡେସ୍ଙ୍କ ଗୁଣଗାନ କରିଥାଏ ନାସିକ ପ୍ରଶସ୍ତି ଡେସ୍ଙ୍କ ଗୁଣଗାନ କରିଥାଏ କ'ଣ ହେବ ଉତ୍ତର କମେଣ୍ଟସରେ ଲେଖିବା ପାଇଁ ଚେଷ୍ଟା କର ନାସିକ ପ୍ରଶସ୍ତି କାହାର ଗୁଣ ଗାନ କରିଥାଏ ଡେସ୍ଙ୍କ ଗୁଣଗାନ କରିଥାଏ ନାସିକ ପ୍ରଶସ୍ତି ଡେସ୍ଙ୍କ ଗୁଣଗାନ କରିଥାଏ କ'ଣ ଉତ୍ତର ହେବ ଉତ୍ତର ହେବ ଗୌତମୀ ପୁତ୍ର ସାତକର୍ଣ୍ଣି କ'ଣ ହେବ ଉତ୍ତର ଏଇଠି ଗୌତମୀ ପୁତ୍ର ସାତକର୍ଣ୍ଣି ଗୌତମୀ ପୁତ୍ର ସାତକର୍ଣ୍ଣୀ ତାପରେ ଦେଖ ଏଗାର ନମ୍ବର ପ୍ରଶ୍ନ ଐହଲ ପ୍ରଶସ୍ତି ଡେଶଙ୍କ ଗୁଣଗାନ କରିଥାଏ ଅଇହଲ୍ ପ୍ରଶସ୍ତି ଡେସ୍ଙ୍କ ଗୁଣଗାନ କରିଥାଏ ଠିକ ଉତ୍ତର କ'ଣ ହେବ ଲେଖିବା ପାଇଁ ଚେଷ୍ଟା କର କମେଣ୍ଟସରେ ଲେଖ ଉତ୍ତର କ'ଣ ହେଇପାରେ ଅଇହଲ୍ ପ୍ରଶସ୍ତି ଡେଶଙ୍କ ଗୁଣଗାନ କରିଥାଏ ଉତ୍ତର କ'ଣ ହେବ চালুক্য নৰপতি দ্বিতীয় পুল কেছি উত্তৰ কণ হ'ব চালুক্য নৰপতি দ্বিতীয় পুল কেছি অহল প্ৰশস্তিৰে তাৰ গুণগান কৰা যায় বাৰ নম্বৰ প্ৰশ্ন গিৰ্নাৰ প্ৰস্তৰা ভিলেখৰু ডেছৰ কীৰ্তি সম্পৰ্কৰে জনা পি থাকে গিৰ্নাৰ প্ৰস্তৰা ভিলেখৰু ডেছৰ কীৰ্তি সম্পৰ্কৰে জনা পি থাকে কণ হ'ব উত্তৰ কয় চেষ্টা কৰ শক শাসক ৰুদ্ৰ দামন কণ উত্তৰ হ'ব চক শাসক ৰুদ্ৰ দামন ত' গিৰ্নাৰ প্ৰশাসন প্ৰস্তৰা ভিলেখৰু ছক শাসক ৰুদ্ৰ দামন কীৰ্তি সম্পৰ্কৰে জনা পি থাকে তেৰ নম্বৰ প্ৰশ্ন অফ্সড অভিলেখৰু ডেছৰ কীৰ্তি সম্পৰ্কৰে জনা পি থাকে অফ্সড অভিলেখ কীৰ্তি সম্পৰ্ক জনা পিঠাই কয় চেষ্টা কৰ অপচড অভিলেখ কীৰ্তি সম্পৰ্কৰে জনা পি থাকে ঠিক উত্তৰ হ'ব আদিত্যেন কণ উত্তৰ হ'ব আদিত্য আদিত্যেন কীৰ্তি সম্পৰ্কৰে জনা পি থাকে তেৰ নম্বৰ গ'ল নেক্সট দিয়া চৌদ নম্বৰ প্ৰশ্ন চৌদ নম্বৰ প্ৰশ্নৰে অঁ ডেছৰ অভিলেখৰে জনে শাসক ৰাজ্য শাসন সম্পৰ্কৰে ମହନୀୟ ଘଟଣାମାନ ସ୍ଥାନ ପାଉଥିଲା ଡେଶଙ୍କ ଅଭିଲେଖରେ ଜଣେ ଶାସକଙ୍କ ରାଜ୍ୟ ଶାସନ ସମ୍ପର୍କରେ ମହନୀୟ ଘଟଣାମାନ ସ୍ଥାନ ପାଉଥିଲା କ'ଣ ଉତ୍ତର ହେବ ଚଉଦ ନମ୍ବର ପ୍ରଶ୍ନର ଉତ୍ତର କ'ଣ ହେବ ଉତ୍ତର ହେବ ସ୍ମାରକ ଅଭିଲେଖରେ ଏଇଠି ଲେଖାଯିବ କ'ଣ ସ୍ମାରକ ସ୍ମାରକ ଅଭିଲେଖରେ ଜଣେ ଶାସକଙ୍କ ରାଜ୍ୟ ଶାସନ ସମ୍ପର୍କରେ ମହନୀୟ ଘଟଣାମାନ ସ୍ଥାନ ପାଉଥିଲା

ଆଜ୍ଞାପତ୍ର ଗୁଡ଼ିକରେ ଡେସ୍ଙ୍କର ଆଦେଶ ଉତ୍କୀର୍ଣ୍ଣ ହେଉଥିଲା ଆଜ୍ଞାପତ୍ର ଗୁଡ଼ିକରେ ଡେସ୍ଙ୍କର ଆଦେଶ ଉତ୍କୀର୍ଣ୍ଣ ହେଉଥିଲା କ'ଣ ଉତ୍ତର ହେଇପାରେ କମେଣ୍ଟସ୍ ଲେଖ ଆଜ୍ଞାପତ୍ର ଗୁଡ଼ିକରେ ଡେସ୍ଙ୍କର ଆଦେଶ ରାଜା ରାଜା ଉତ୍ତର ହେବ ରାଜା ଏଇଠି ହେବ ରାଜା ରାଜାଙ୍କର ଏଇଠି ରାଜାଙ୍କର ଆଦେଶ ଉତ୍କୀର୍ଣ୍ଣ ହେଉଥିଲା ଆଜ୍ଞାପତ୍ର ଗୁଡ଼ିକରେ ରାଜାଙ୍କର ଆଦେଶ ଉତ୍କୀର୍ଣ୍ଣ ହେଉଥିଲା সতৰ নম্বৰ দেখিবা ডেছৰে এইট সতৰ নম্বৰ ডেছ্ৰে দাটা আৰু গ্ৰহীত নাম উল্লেখ কৰা যাওক ডেছৰে দাটা গ্ৰহীত নাম উল্লেখ কৰা দাটা কয় যিয়ে দান দিয়ে বা দিয়ে গ্ৰহীতা যিয়ে গ্ৰহণ কৰে ডেছৰে দাটা গ্ৰহীতা নাম উল্লেখ কৰা যাওঁ কণ উত্তৰ হ'ব ঠিক উত্তৰ হ'ব দানপত্ৰ এই ক'ব দানপত্ৰ দানপত্ৰ দাটা আৰু গ্ৰহীতা নাম উল্লেখ কৰা হে ସତର ଗଲା ତାପରେ ଦେଖିବା ଅଠର ନମ୍ବର ପ୍ରଶ୍ନ ମଧ୍ୟଯୁଗୀୟ ସୁଲତାନୀ ଏବଂ ମୋଗଲ ଶାସନ ସମୟରେ ଦେଶ ଭାଷାରେ ବହୁ ଅଭିଲେଖ ରଚିତ ହୋଇଥିଲା ମଧ୍ୟଯୁଗୀୟ ସୁଲତାନୀ ଏବଂ ମୋଗଲ ଶାସନ ସମୟରେ ଦେଶ ଭାଷାରେ ବହୁ ଅଭିଲେଖ ରଚିତ ହୋଇଥିଲା ଠିକ ଉତ୍ତର ହେବ କ'ଣ ପାର୍ସି ଭାଷାରେ କ'ଣ ଏଇଠି ହେବ ପାର୍ସି ମଧ୍ୟଯୁଗୀୟ ସୁଲତାନୀ ଏବଂ ମୋଗଲ ଶାସନ ସମୟରେ ପାର୍ସି ଭାଷାରେ ବହୁ ଅଭିଲେଖ ରଚିତ ହୋଇଥିଲା ତାହେଲେ ଗଲା କେତେ ଅଠର ନମ୍ବର ଗଲା ଉଣେଇଶ ନମ୍ବର ଉଣେଇଶରେ କ'ଣ ଅଛି ପ୍ରାଚୀନ ଭାରତର ମୁଦ୍ରା ଗୁଡ଼ିକ ମଧ୍ୟରେ ସର୍ବପ୍ରାଚୀନ ମୁଦ୍ରା ହେଉଛି ମୌର୍ଯ୍ୟକାଳୀନ ଡେସ୍ ମୁଦ୍ରା ଏଇଠି ଡେସ୍ ଏଇ ଜାଗାରେ ଉତ୍ତର କ'ଣ ହେବ ପ୍ରାଚୀନ ଭାରତର ମୁଦ୍ରାଗୁଡ଼ିକ ମଧ୍ୟରେ ସର୍ବପ୍ରାଚୀନ ମୁଦ୍ରା ହେଉଛି ମୌର୍ଯ୍ୟକାଳୀନ ডেস মুদ্রা এ ছাপুদ্রা কোণ কে এটি লেখা যাব ছাপা মুদ্রা কোডে নম্বর প্রশ্ন গ্রিক কুসাণ ইন্দোগ্রিক আদি শাসক মানে মুদ্রা প্রচলন করে গ্রিক কুষাণ ইন্দোগ্রিক আদি শাসক মানে ডেস মুদ্রা প্রচলন করিথিলে ঠিক উত্তরটি কোণ হয়ে পড়ে কমেন্টস মাধ্যমে যদি জাচ লেখা চেষ্টা কর উত্তর কম হব ছবিযুক্ত ক ছবিযুক্ত গ্রিক কুষাণ ইন্দো গ্রিক আদি শাসক মানে ছবিযুক্ত মুদ্রা প্রচলন করে যেতে ছবি লা মুদ্রা গুড়ি এটি কণতর ছবিযুক্ত মুদ্রা প্রচলন করে ঠিক আছে কোটিটি প্রশ্ন মু পচারলি কোটিটি আলোচনা কলে তুমি নিজে নিজে কতোটি প্রশ্ন উত্তর দইপার কমেন্টস মাধ্যমে লিখি জনাও যদিবিপার তাহলে এই ভিডিও কু ভালো প্রাটিস কর এবং কিছু প্রশ্ন উত্তর তুমি পাৰিব এবং পরীক্ষার মধ্যে ভালো কৰিব। ঠিক আছে আজ ভিডিওকে এইট রাখবা ভিডিওটি ভালো লাগল কম সম জনাইব যদি ভালো লাগলা লাইকটিয়ে কর সাংসাথী স্যার করব আউ এইপর ভিডিও দেখা চাহুলে চ্যানেল সবসক্রাইব করব আেলাইকলিক করব তাহলে ভিডিও ভিডিওগুলি নোটিফিকেসন তোম পাখু সবুঠ আগে পৌঁছব ধন্যবাদ जो भी था भल था थैंक्स फॉर वाचिंग